মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি শংকৰদেৱ শিশু নিকেতনৰ পঞ্চমমান শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ এঘাৰ নম্বৰ লেচনটো পঢ়িবলৈ ওলাইছোঁ লেচন ইলেভেন আশা কৰোঁ আটাই মন্দিৰ শুনিবা আৰু পঢ়াৰ অভ্যাস কৰিবা প্ৰথম কথা লিখি লিখিছে পাপৰি ৰাইটছ এ লেটাৰ টু হাৰ ফ্ৰেণ্ড পাপৰিয়ে তাইৰ বান্ধৱীলৈ এখন চিঠি লিখিছে চিঠিখনৰ ওপৰত লিখা আছে গড ইজ গুড ঈশ্বৰ মংগলময় ডেৰগাঁও অসম সোঁহাতে ওপৰত এইফালে এইটো তাৰিখটো লিখিছে এই তাৰিখটো পাপৰি যিদিনাখন চিঠিখন লিখিছে সেই তাৰিখ তাৰমানে ইয়াত দিয়া আছে তাৰিখটো টুৱেণ্টি এইট ডিচেম্বৰ টু থাউজেণ্ড ফিফটিন দুহেজাৰ পোন্ধৰ চনৰ বিছ তাৰিখে ডিচেম্বৰ মাহৰ বিশ তাৰিখে তেওঁৰ চিঠিখন লিখিছিল ডিয়েৰ ৰুবী মৰমৰ ৰুবী এট ফাৰ্ষ্ট আই কনভে মাই গুড উইচেছ টু অল দ্য মেম্বাৰছ অৱ ইয়ৰ ফেমিলি সৰ্বপ্ৰথমে মই তোমালোকৰ পৰিয়ালৰ সকলোকে মোৰ শুভকামনা জনাইছো কনভে কনভে মানে হৈছে জনোৱা বা প্ৰকাশ কৰা আই এম ফাইন মই ভালে আছো হোপ ইউ আৰ অলছ ৱেল আশা কৰোঁ তোমালোকো ভালে আছা আৱাৰ একজামিনেশ্যন ইজ অ'ভাৰ আমাৰ পৰীক্ষা পাৰ হৈ গ'ল ইজিট অভাৰ ইন ইউৰ স্কুল টু তোমালোকৰ স্কুলতে বাৰু এই পৰীক্ষা শেষ হৈ গ'লনে এনিৱে যি কি নহওক আই এম ৰাইটিং দিছ লেটাৰ টু ইউ টু টেল ইউ চামথিং মই কিবা এটা ক'বলৈ তোমাক এই চিঠিখন লিখিছোঁ ডেট ডে আই ৱেণ্ট টু গুৱাহাটী অলপতে মই গুৱাহাটীলৈ গৈছিলো ইউ ৱেণ্ট ইউ নো চৰি ইউ নো মাই আংকলছ হাউচ ইজ এট নাৰিকল বস্তি তুমি জানা যে মোৰ খুৰাৰ ঘৰ নাৰিকল বস্তিত প্ৰদীপ ইজ মাই কাজিন প্ৰদীপ হ'ল মোৰ ককাইদেউ হি টুক মি টু চি দ্য ৰিজিয়নেল চাইন্স চেণ্টাৰ এট খানাপাৰা তেওঁ মোক আঞ্চলিক বিজ্ঞান কেন্দ্ৰ চাবলৈ খানাপাৰালৈ লৈ গৈছিল ইট ৰিয়েলি ৱাজ এ ৱাৰফুল এক্সপিৰিয়েঞ্চ এয়া মোৰ বাবে এক অনন্য অভিজ্ঞতা আছিল আই লাইক দ্য বিউটিফুল ছাইন্স পাৰ্ক মই ধুনীয়া বিজ্ঞান পাৰ্কখন চাই বিজ্ঞান উদ্যানখন চাই অতিশয় আনন্দিত হৈছিলোঁ বা ভাল পাইছিলোঁ দ্য চেণ্টাৰ হেজ এ ফিউ গেলাৰীজ ইয়াৰ বিভিন্ন স্থান আছে ইয়াত কিছুমান বেলেগ বেলেগ বস্তু ৰখা টেলিস্কোপো আছে দূৰবীক্ষণ যন্ত্ৰ চিলড্ৰেন কেন চি ফ্ৰীমছ অন চাইন্স হিয়াৰ ছাত্ৰসকলে বা ল'ৰা ছোৱালীবিলাকে ইয়াত এই টেলিস্কোপৰ সহায়ত বিজ্ঞানৰ কিছুমান ছবি চাব পাৰে ছবি মানে বিজ্ঞানভিত্তিক কথাছবি চিলড্ৰেন মে চি দ্য স্কাই থ্ৰু এ টেলিস্কোপ তেওঁলোকে আকাশত থকা গ্ৰহণ নক্ষত্ৰবোৰো এই দূৰবীক্ষণ যন্ত্ৰৰ সহায়ত চাব পাৰে এৰবটিক ডাইনেছৰ ইজ আনাডাৰ এট্ৰেকশ্যন অব দ্য চেণ্টাৰ এই কেন্দ্ৰটোৰ অন্যতম আকৰ্ষণ আছিল এটা যন্ত্ৰ চালিতৰ চিলড্ৰেন লাইক টু হেভ ফটোগ্ৰাফছ টেক এন উইথ ইট ল'ৰা ছোৱালীবিলাকে এই ডাইনেছৰটোৰ লগত ফটো তুলি ভাল পায় দেয়াৰ ইজ এ ৰিজন ফৰ ৰাইটিং অল দিছ টু ইউ এই সকলোবোৰ কথা তোমালৈ লিখাৰ এটা কাৰণ আছে ৱেন ইউ গ' টু গুৱাহাটী তুমি যেতিয়া গুৱাহাটীলৈ যাবা ইউ শ্বুড নট ফেইল টু চি দ্য ৰিজিয়নেল চাইন্স চেণ্টাৰ এড খানাপাৰা তুমি খানাপাৰাত থকা এই আঞ্চলিক বিজ্ঞান কেন্দ্ৰ চাবলৈ কেতিয়াও নাপাহৰিবা কেতিয়াও নোচোৱাকৈ নাথাকিবা ৰিয়েলি ইট ইজ ভেৰী ইউজফুল ফৰ দ্য ষ্টুডেণ্টছ ই ছাত্ৰসকলৰ কাৰণে অত্যন্ত জৰুৰী ভাল লগা উপকাৰী অৰ্থাৎ এইটো চালে ছাত্ৰসকলে বহুত কথা শিকিব পাৰে ই জিঅ'ৰ এক্সামিনেশ্যন অভাৰ তোমাৰ পৰীক্ষা শেষ হৈ গ'লনে হাউ ডিড ইউ ডু তুমি কেনে কৰিলা পৰীক্ষাত প্লিজ ৰাইট অনুগ্ৰহ কৰি মোলৈ লিখিবা আই এম ৱেইটিং ফৰ এ লেটাৰ ফ্ৰম ইউ মই তোমাৰ পৰা এখন চিঠি পাবলৈ বাট চাই আছো উইথ এ লট অফ এফেকশ্যন বহুত মৰমেৰে ইয়'ৰ ফ্ৰেণ্ড পাপৰি তোমাৰ মা বান্ধৱী পাপৰি এতিয়া ইয়াৰ তলত লিখিছে টু ৰুবি গগৈ এইটো হ'ল ৰুবিৰ ঠিকনা চিঠি লিখিলে আমি ঠিকনাটো লিখিব লাগে সেই ঠিকনাটো লিখিলেহে কি হ'ব এই চিঠিখন গৈ সঠিক স্থানত পৰিবগৈ গতিকে তেওঁ লিখিছে তোৰ ৰুবি গগৈ কেয়াৰৱ মহন চন্দ্ৰ গগৈ কেয়াৰৱ মহন চন্দ্ৰ গগৈ মানে ৰুবি গগৈ দেউতাকৰ নাম এইটো হাউচ নাম্বাৰ টুৱেণ্টি চেভেন লেন নাম্বাৰ থ্ৰী এতিয়া ৰুবিহঁতৰ ঘৰৰ নাম্বাৰটো দিছে তাৰপিছত তেওঁলোকৰ উপপথৰ নাম্বাৰ দিছে কমাৰ চুবুৰী তেজপুৰ ঠাইডোখৰৰ নাম দিছে কমাৰ চুবুৰী তেজপুৰ আৰু পষ্টেল ইণ্ডেক্স নাম্বাৰ দিছে পি আই এন অৰ্থাৎ প'ষ্টেল ইণ্ডেক্স নাম্বাৰ দিছে ছেভেন এইট ফ'ৰ জিৰ' জিৰ' ওৱান এতিয়া এই চিঠিখনৰ কেইটামান নতুন শব্দ তোমালোকে পাইছা প্ৰথম শব্দটো চোৱা কনভে মই আজি লিখাই নিদিওঁ মুখেৰে কৈ দিছোঁ তোমালোকে নিজে তাক নোট কৰি ল'বা কনভে চি অ' এন ভি ইৱাই কনভে কনভে মানে প্ৰকাশ কৰা বা জনোৱা উইছেছ জানাই গুড জানাই মেম্বাৰজৰ অৰ্থ জানাই তাৰপিছত আহিলে কাজিন চিঅ ইউ এছায়েন কাজিন শব্দটোৰ অৰ্থ হৈছে সম্বন্ধীয় ভাই বা ককাই তাৰপিছত ৱণ্ডাৰফুল ৱাৰফুল মানে ভেলুয়েবুল এক স্পেচিয়েল ভেলুয়েবল এক্সপেৰিয়েঞ্চ মানে হৈছে অভিজ্ঞতা বিউটিফুল তোমালোকে জানাই গেলাৰীজ মানে নিৰ্দিষ্ট কিছুমান বস্তু সজাই থোৱা ঠাই এই পাতটোত গেলাৰী মানে নিৰ্দিষ্ট কিছুমান বস্তু ধুনীয়াকৈ সজাই থোৱা ঠাই টেলিস্কোপ টেলিস্কোপৰ অৰ্থ হ'ল টি ই এল ই এছ চি অ' পি ই টেলিস্কোপ টেলিস্কোপৰ অৰ্থ হ'ল দূৰবীক্ষণ যন্ত্ৰ তেনেকুৱা আৰু এটা শব্দ বাৰু তোমালোকে শুনিছানে মাইক্ৰস্কোপ নিশ্চয় শুনিছা মাইক্ৰস্ক'পটো হ'ল অনুবীক্ষণ যন্ত্ৰ সৰু সৰু বস্তুবিলাক চাব পাৰি ডাঙৰকৈ দেখে আৰু এই দূৰবীক্ষণ যন্ত্ৰটো হ'ল টেলিস্কোপ ইয়াত দূৰৈত থকা বস্তুবোৰ ভালদৰে ইয়াৰ সহায়ত চাব পাৰি তাৰপিছত তোমালোকে চিলড্ৰেনটোতো জানাই ল'ৰা ছোৱালী ৰবটিক ৰবটিক মানে যন্ত্ৰ চালিত আৰ বি অ' টি আই চি ৰ'বটিক মানে যন্ত্ৰচালিত ডাইনছৰ ডাইন'চৰ তোমালোকে নিশ্চয় সকলোৱে জানা ছবিও দেখিছা এসময়ত আমাৰ পৃথিৱীত ডাইনছৰ আছিল এতিয়া নাই এইবিলাক লোপ পাই গ'ল তাৰপিছত আকৌ এটা শব্দ চোৱা এট্ৰেকশ্যন এ টি টি আৰ এ চি টি আই অ' এন এট্ৰেকশ্যন মানে আকৰ্ষণ আকৰ্ষণ আধুন্য শ ৰেফ মূধন্য ন আকৰ্ষণ এতিয়া ইমানখিনিয়েই এই পাঠটোত নতুন শব্দ আছিল আৰু নাই ইয়াতে আৰু এটা শব্দ আছে লট অফ এফেকশ্য়ন এফেকশ্যন শব্দটো চোৱা এ ডাবল এফ ই চি টি আই এন এফেকশ্যনৰ অৰ্থ হ'ল এফেকশ্যন এফেকশ্যনৰ অৰ্থ হ'ল স্নেহ বা মৰম তেনেহ'লে আজিলৈ পাঠটো ইমানতে সামৰিছোঁ আশা কৰোঁ তোমালোক আটাইয়ে নতুন শব্দকেইটাৰ অৰ্থ আৰু বানানৰ সৈতে শিকিবা আৰু পাঠটো শুনি শুনি নিজে পঢ়িব পৰাকৈ অভ্যাস কৰিবা আৰু যদি পাঠটো ভাল লাগে তেতিয়াহ'লে লাইক শ্বেয়াৰ কৰিবা আৰু তোমালোকৰ বন্ধু বান্ধৱীৰ লগত ভাগ বতৰা কৰিবা তেওঁলোকৰো কামত আহিব ৰাখিছোঁ তেনেহ'লে ধন্যবাদ